হেল্ল' আসসালামু আলাইকুম, নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এইটো কিহৰ গুটি আপোনালোকে চিনি পাইছেনে বাৰু? এইটো হ'ল চাবজা বাচেল চিট বুলি কোৱা হয় আৰু আমাৰ অসমীয়াত টুকমা গুটি বুলি কোৱা হয়। কিন্তু চিয়া চিটটো নহয় দেই, চিয়া চিটটো হ'ল বেলেগ। মই আজি ৰাতিপুৱা আধা ঘণ্টাৰ কাৰণে ইয়াক মই অলপ এক চামুচ তিয়াই ৰাখিলোঁ। এক চামুচ তিয়াওঁতে কিমানখিনি হ'ল চাওকচোন, এগিলাচৰ কাৰণে এক চামুচেই যথেষ্ট। আধা ঘণ্টা পিছত তাৰ পৰিৱৰ্তন দেখিছেনে কেনেকুৱা? সি ফুলি গ'লগৈ, বগা হৈ গ'লগৈ। আৰু আপোনালোকৰ ইচ্ছা কৰে যদি তেতিয়াহ'লে আপোনালোকে মিক্সিং জাৰতো মাৰি ল'ব পাৰে। এতিয়া মই এটা গ্লাছত ট্ৰেন্সফাৰ কৰি ল'লোঁ। চিয়া চিটটো অনলাইনত অৰ্ডাৰ কৰিলে পোৱা যায় আৰু এইটো আমাৰ লোকেলতে পোৱা যায় বাৰু। চিয়া চিটটো পায় যদিও মানে খুব কম পোৱা যায় আমাৰ লোকেলত। চিয়া চিট আৰু টুকমাৰ গুণাগুণ প্ৰায় একেই। ই দুয়োটাই ৱেট লষ্টত যথেষ্ট সহায় কৰে আৰু গৰমত খাবলৈ বহুতে ভাল হয়। ইয়াত মই এফাল নেমুৰ ৰস মিক্স কৰি দিলোঁ। আৰু এচামুচ মৌ জোল দি দিলোঁ। দি লৈ তাক ভালদৰে মিক্স কৰি ল'ব লাগিব, ঘুটি ল'ব লাগিব। যদি কোনোবাই ৱেট লষ্টৰ কাৰণে বিচাৰিছে ভাবিছে তেতিয়াহ'লে এইটো অতি সহজ পদ্ধতি হয়। আপোনালোকে খাদ্য খোৱাৰ আগতে খাই ল'ব বা ৰাতিপুৱা খাব বা গৰমত যদি ওলাই যাব বিচাৰে ওলাই যোৱাৰ আগতো আপোনালোকে এগিলাচ খাই ল'লে আপোনালোকৰ গাটো বহুত আৰাম পাব। এইটো দেখিছেনে কেনেকুৱা হৈছে? দেখিবলৈ ভাল লাগিছে হয়নে? খাবলৈও তেনেকুৱাই ধুনীয়া লাগে। আপোনালোকে বাৰু চিনি পায়নে? যদি চিনি পায় তেতিয়াহ'লে নিশ্চয় আপোনালোকে এনেকৈ বনাব, বনাইলে খাব, খাই চাব, চেষ্টা কৰিবচোন। আৰু মোৰ ভিডিঅ'টো যদি ভাল লাগিছে তেতিয়াহ'লে প্লিজ প্লিজ লাইক, শ্বেয়াৰ, কমেণ্ট, ছাবস্ক্ৰাইব কৰিব। আৰু এই টুকমাক গছজোপা কেনেকুৱা, এয়া দেখিছেনে? আমাৰ বাৰীতে আছে টুকমাকজোপা, এইজোপাই।